এইবিলাক এইখিনি যিখিনি হৈছে এনেই প্ৰথম কথাটো হ'ল যিখিনি মানুহ যিখিনি ল'ৰা ছোৱালীয়ে বহুত কষ্ট কৰিছিলে এছ আই পৰীক্ষাটোৰ কাৰণে মাহ মাহ জুৰি যিখিনি ল'ৰা ছোৱালীৰ পৰিকল্পনা মানে তেওঁলোকে প্ৰস্তুতি চলাইছিলে পৰীক্ষাটোৰ কাৰণে তেওঁলোক প্ৰথম কথা হতাশ হৈছে মই বহুতকেইটা এনেকুৱা গ্ৰুপত আছোঁ অসমৰ মানে প্ৰত্যেকখন জিলাৰে তাত আছে কেণ্ডিডেট আছে এতিয়া এই বস্তুখিনি যেতিয়াৰ পৰা হৈছে তাৰপাছত মানে সেই গ্ৰুপকেইটাৰ কথা বতৰাবোৰ দেখিলে এনেকুৱা লাগে যে অসম চৰকাৰৰ এতিয়া পৰীক্ষাবোৰ প্ৰথম যিটো পৰীক্ষা হয় সেইটো মানে মক টেষ্ট হয় ঠিক আছে মগ টেষ্ট হয় এইটো পৰীক্ষা পেপাৰ ফাদিল হ'ব বা কিবা এটা হ'বই তাৰপিছতহে আকৌ ফাইনেল পৰীক্ষাটো হয় এনেকুৱা ধৰণৰ পৰ্যায় এটালৈ মানে গুচি গৈছে পৰীক্ষাৰ্থীসকলৰ ছাত্ৰ ছাত্ৰীসকলৰ মানসিক যিটো মানে এতিয়া অৱস্থাটো তেওঁলোকৰ চিন্তা ভাৱনাবোৰ তেনেকুৱা পৰ্যায়লৈ যাবলগীয়া হৈছে এইটো বস্তুটো কিয় হৈছে এই কথাটো কিন্তু আমাৰ চৰকাৰখনে গুৰুত্ব দিব লাগে কাৰণ সন্মানীয় মুখ্যমন্ত্ৰী মহোদয় আৰু আমাৰ আৰক্ষী সঞ্চালক প্ৰধান মহোদয় তেওঁলোকেতো এইখিনি কথা বাৰে বাৰে কৈ আছে আগৰ পৰাও কৈ আছে এতিয়াও কয় তেওঁলোকে যে এই যিটো নিয়োগ নিযুক্তি প্ৰক্ৰিয়া যিটো হ'ব সেইটো সম্পূৰ্ণ শূন্য সহনশীলতা দুৰ্নীতিমুক্ত হ'ব সেইটো কথা তেওঁলোকেতো বাৰে বাৰে কৈ থাকে কিন্তু তাৰ পাছতো এইবোৰ বস্তু কিয় হয় মানে অতি আচৰিত কথা এইটো মানে এজন সাধাৰণ মানুহ হিচাপে এইটো ছাত্ৰ ছাত্ৰী হ'ব নালাগে এজন সচেতন ব্যক্তি হিচাপে ভাবিলোঁ এইখিনি কথা আচৰিত ধৰণৰ কাৰণ ইমান কটকটীয়া নিৰাপত্তা ব্যৱস্থা আমি যেতিয়া পৰীক্ষা দিবলৈ গ'লোঁ চেণ্টাৰত যেতিয়া আমি সোমাইছোঁ তেতিয়া মানে কি হৈছে তিনিবাৰমান আমাক চেক কৰিছে প্ৰথম চাইছে তলৰ পৰা ওপৰলৈকে জোতা মোজা পৰ্যন্ত খুলি তাৰপাছত আকৌ গেটত সেইখিনি সময় চোৱা গৈছে ভিতৰত পৰীক্ষা দিয়াৰ আগতো ভালকৈ চোৱা গৈছে তো সেই সময়খিনিৰ পাছত যেতিয়া পেপাৰ এখন ফাদিল হৈ যায় যেতিয়া গৈ পিনি এনেকৈ বিয়পি পৰে এই বস্তুবোৰ আচলতে বৰ আচৰিত ধৰণৰ লাগে এইটো কেনেকৈ হয় এইটোতো হ'ব নালাগে এইটো হ'ব নোৱাৰা আৰু এতিয়া চেবাই স্পষ্টীকৰণ দিছে যে লীক হৈছে পৰীক্ষাৰ পাছত লিক শব্দটো কিয় আহিব লাগে পৰীক্ষাৰ মাজলৈ পেপাৰ এখন কেনেকৈ যাবলৈ পালে যিটো বস্তু আউট অফ ছিলেবাছ সেইটো কেনেকৈ হ'ল পেপাৰখনতো যাব নালাগে কাৰো ওচৰত ব্যৱহাৰ নালাগে সেইটো পৰীক্ষাৰ পাছতেই হ'ল বা আগতে হ'ল সেইটোতো তেওঁলোকৰ ব্যৰ্থতা সেইটো তেওঁলোকৰ ব্যৰ্থতা প্ৰশাসনৰ ব্যৰ্থতা সেইটো ক'ব লাগিব কাৰণ সেইটো কি কাৰণে হৈছে সেইটো কেতিয়াও হ'ব নালাগে আৰু মইতো ভাবি লৈছোঁ মই আৰু পৰীক্ষা নিদিওঁ নমস্কাৰ মই পৰীক্ষাৰ্থী আছিলো বৰ কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে দিছিলোঁ তালৈ আমাক কোনো ধৰণৰ ইলেক্ট্ৰনিক গেজ এট নিবলৈ দিয়া হোৱা নাছিলে আমি মোবাইল ফোন চোনে এইবোৰ চব বাহিৰতে থৈ গৈছিলোঁ তাৰপিছত পৰীক্ষা দি আমি ও এম আৰ চিট কুৱেশ্যন পেপাৰ সকলো জমা দি থৈ আহিছিলোঁ তাৰপিছতো আমাৰ পৰীক্ষাটো বিসংগতিয়ে দেখা দিলেই এইটোৱে নহয় আগত হৈ যোৱা এছ আই পৰীক্ষাটোতো বিসংগতিয়ে দেখা দিছিলে আচলতে অসম চৰকাৰে প্ৰতিটো পৰীক্ষাতে বিসংগতিয়ে দেখা দিয়েই এনেকৈ আমাক সদায় কৈ আছে তেওঁলোকে যে নিকা নিযুক্তি দিম নিকা নিযুক্তি দিম এনেকৈ যদি সদায় বিসংগতিয়ে দেখা দি থাকে প্ৰতিটো পৰীক্ষাত তেতিয়াহ'লে আমাক নিকা নিযুক্তি দিব কেতিয়া তেওঁলোকে আৰু আমি যথেষ্ট কষ্টও কৰিছিলোঁ পৰীক্ষাটোৰ কাৰণে আমি প্ৰিপেৰেশ্যন কৰিছিলোঁ ভালকৈ আৰু বাৰে বাৰে একেটা পৰীক্ষাকে আমি দি থাকিবতো নোৱাৰোঁ এইবিলাক এইখিনি যিখিনি হৈছে এনেই প্ৰথম কথাটো হ'ল যিখিনি মানুহ যিখিনি ল'ৰা ছোৱালীয়ে বহুত কষ্ট কৰিছিলে এছ আই পৰীক্ষাটোৰ কাৰণে মাহ মাহ জুই যিখিনি ল'ৰা ছোৱালীৰ পৰিকল্পনা মানে তেওঁলোকে প্ৰস্তুতি চলাইছিলে পৰীক্ষাটোৰ কাৰণে তেওঁলোক প্ৰথম কথা হতাশ হৈছে মই বহুতকেইটা এনেকুৱা গ্ৰুপত আছোঁ অসমৰ মানে প্ৰত্যেকখন জিলাৰে তাত আছে কেণ্ডিডেট আছে এতিয়া এই বস্তুখিনি যেতিয়াৰ পৰা হৈছে তাৰপাছত মানে সেই গ্ৰুপকেইটাৰ কথা বতৰাবোৰ দেখিলে এনেকুৱা লাগে যে অসম চৰকাৰে এতিয়া পৰীক্ষাবোৰ প্ৰথম যিটো পৰীক্ষা হয় সেইটো মানে মক টেষ্ট হয় ঠিক আছে মগ টেষ্ট হয় এইটো পৰীক্ষা পেপাৰ ফাদিল হ'ব বা কিবা এটা হ'বই তাৰপিছতহে আকৌ ফাইনেল পৰীক্ষাটো হয় এনেকুৱা ধৰণৰ পৰ্যায় এটালৈ মানে গুচি গৈছে পৰীক্ষাৰ্থীসকলৰ ছাত্ৰ ছাত্ৰীসকলৰ মানসিক যিটো মানে এতিয়া অৱস্থাটো তেওঁলোকৰ চিন্তা ভাৱনাবোৰ তেনেকুৱা পৰ্যায়লৈ যাবলগীয়া হৈছে এইটো বস্তুটো কিয় হৈছে এই কথাটো কিন্তু আমাৰ চৰকাৰখনে গুৰুত্ব দিব লাগে কাৰণ সন্মানীয় মুখ্যমন্ত্ৰী মহোদয় আৰু আমাৰ আৰক্ষী সঞ্চালক প্ৰধান মহোদয়ে তেওঁলোকেতো এইখিনি কথা বাৰে বাৰে কৈ আছে আগৰ পৰাও কৈ আছে এতিয়াও কয় তেওঁলোকে যে এই যিটো নিয়োগ নিযুক্তি প্ৰক্ৰিয়া যিটো হ'ব সেইটো সম্পূৰ্ণ শূন্য সহনশীলতা দুৰ্নীতিমুক্ত হ'ব সেইটো কথা তেওঁলোকেতো বাৰে বাৰে কৈ থাকে কিন্তু তাৰ পাছতো এইবোৰ বস্তু কিয় হয় মানে অতি আচৰিত কথা এইটো মানে এজন সাধাৰণ মানুহ হিচাপে এইটো ছাত্ৰ ছাত্ৰী হ'ব নালাগে এজন সচেতন ব্যক্তি হিচাপে ভাবিলোঁ এইখিনি কথা আচৰিত ধৰণৰ কাৰণ ইমান কটকটীয়া নিৰাপত্তা ব্যৱস্থা আমি যেতিয়া পৰীক্ষা দিবলৈ গ'লোঁ চেণ্টাৰত যেতিয়া আমি সোমাইছোঁ তেতিয়া মানে কি হৈছে তিনিবাৰমান আমাক চেক কৰিছে প্ৰথম চাইছে তলৰ পৰা ওপৰলৈকে জোতা মোজা পৰ্যন্ত খুলি তাৰপাছত আকৌ গেটত সেইখিনি সময় চোৱা গৈছে ভিতৰত পৰীক্ষা দিয়াৰ আগতো ভালকৈ চোৱা গৈছে তো সেই সময়খিনিৰ পাছত যেতিয়া পেপাৰ এখন ফাদিল হৈ যায় যেতিয়া গৈ পিনি এনেকৈ বিয়পি পৰে এই বস্তুবোৰ আচলতে বৰ আচৰিত ধৰণৰ লাগে এইটো কেনেকৈ হয় এইটোতো হ'ব নালাগে এইটো হ'ব নোৱাৰা আৰু এতিয়া চেবাই স্পষ্টীকৰণ দিছে লীক হৈছে পৰীক্ষাৰ পাছত লীক শব্দটো কিয় আহিব লাগে পৰীক্ষাৰ মাজলৈ পেপাৰ এখন কেনেকৈ যিটো বস্তু আউট অফ চিলেবাছ সেইটো কেনেকৈ হ'ল পেপাৰখনটো যাব নালাগে কাৰো ওচৰত নালাগে সেইটো পৰীক্ষাৰ পাছতেই হ'ল বা আগতে হ'ল সেইটোতো তেওঁলোকৰ ব্যৰ্থতা সেইটো তেওঁলোকৰ ব্যৰ্থতা প্ৰশাসনৰ ব্যৰ্থতা সেইটো ক'ব লাগিব কাৰণ সেইটো কি কাৰণে হৈছে সেইটো কেতিয়াও হ'ব নালাগে আৰু মইতো ভাবি লৈছো মই আৰু পৰীক্ষা নিদিওঁ নমস্কাৰ বৰ কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে দিছিলোঁ তালৈ আমাক কোনো ধৰণৰ ইলেক্ট্ৰনিক গেজেট নিবলৈ দিয়া হোৱা নাছিলে আমি মোবাইল ফোন চোন এইবোৰ চব বাহিৰত থৈ গৈছিলোঁ তাৰপিছত পৰীক্ষা দি আমি ৱেম আৰন পেপাৰ সকলো জমা দি থৈ আহিছিলোঁ তাৰপিছতো আমাৰ পৰীক্ষাটো বিসংগতিয়ে দেখা দিলেই এইটোৱে নহয় আগত হৈ যোৱা এছ আই পৰীক্ষাটোতো বিসংগতিয়ে দেখা দিছিলে আচলতে অসম চৰকাৰে প্ৰতিটো পৰীক্ষাতেই বিসংগতিয়ে দেখা দিয়েই এনেকৈ আমাক সদায় কৈ আছে তেওঁলোকে যে নিকা নিযুক্তি দিম নিকা নিযুক্তি দিম এনেকৈ যদি সদায় বিসংগতিয়ে দেখা দি থাকে প্ৰতিটো পৰীক্ষাত তেতিয়াহ'লে আমাক নিকা নিযুক্তি দিব কেতিয়া তেওঁলোকে আৰু আমি যথেষ্ট কষ্টও কৰিছিলোঁ পৰীক্ষাটোৰ কাৰণে আমি প্ৰিপেৰেশ্যন কৰিছিলোঁ ভালকৈ আৰু বাৰে বাৰে একেটা পৰীক্ষাকে আমি দি থাকিবতো নোৱাৰোঁ